আপোনাৰ জীৱনটোত যিবোৰ ঘটনা পাৰ হৈ গৈছে তাক কেতিয়াও মনত পেলাব নালাগে আপোনাৰ ভাগ্যত যি লিখা আছে তাক লৈ কেতিয়াও অভিযোগ নকৰিব যি হ'বলৈ আছে সেইটো হ'বই কালিলৈ কি হ'ব তাৰ চিন্তাত আপুনি আজি বহি থাকি আপোনাৰ আজিৰ হাঁহিটো নষ্ট নকৰিব এটা কথা মনত ৰাখিব আপোনাৰ বৃদ্ধ বয়সত আপোনাৰ সন্তানে আপোনাক সেৱা শুশ্ৰূষা নকৰে প্ৰকৃততে আপোনাক আপোনাৰ বৃদ্ধ বয়সত সেৱা শুশ্ৰূষা কৰিব কেৱল আপুনি দিয়া সংস্কাৰেহে আপুনি আপোনাৰ সন্তানক যি সংস্কাৰ দিছে সেয়ে আপোনাক আপোনাৰ বিশেষ সময়ত সহায় কৰিব দোষী হ'লে মুক্ত মনেৰে প্ৰকাশ কৰক সকলো সময়তে সুখী মানুহৰ দৰে থকাটো প্ৰয়োজন নহয় মনৰ ভিতৰত থকা কথা হেঁচা মাৰি ধৰি ৰাখিলে এটা সময়ত মন গধুৰ হৈ পৰিব এনে লাগিব যেন সকলো সময়তে আপোনাৰ মনৰ ভিতৰত কিবা এটা আৱদ্ধ হৈ থাকে কেতিয়াবা একেবাৰে দুৰ্বল হৈ পৰিব আপোনাৰ মনৰ দুখবোৰ প্ৰকাশ কৰিলে আপুনি কেতিয়াও কাৰো ওচৰত সৰু হৈ নপৰে বৰঞ্চ নিজৰ মনটো পাতল যেন অনুভৱ কৰিব গতিকে মনত যি আৱদ্ধ হৈ আছে তাক মুকলিকৈ ক'বলৈ শিকক অপ্ৰয়োজনীয়ভাৱে মনৰ ওপৰত ইমান হেঁচা দি থকাৰ কোনো প্ৰয়োজন নাই আপুনি এটা জীৱন পাইছে অপ্ৰয়োজনীয় চিন্তা আৰু কামত আপোনাৰ মূল্যৱান সময়বোৰ নষ্ট নকৰিব বৰঞ্চ আপুনি আপোনাৰ হৃদয়ৰ কথা শুনক আৰু প্ৰয়োজনীয় কামত আগবাঢ়ি যাওক কাৰোবাৰ দ্বাৰা প্ৰতাৰণাৰ বলি হোৱা বা কাৰোবাৰ অন্যায়ৰ বলি হোৱাটো নিজৰ বাবে ইমান বেদনাদায়ক নহয় যিমান সেই একেটা কথাকে বাৰে বাৰে মনলৈ আনি ভিতৰি ভিতৰি নিজৰ মনটোক জ্বলাই ৰখাটো হয় ঋণ লোৱাটো বেয়া কথা নহয় কিন্তু ঋণৰ টকাৰে অবাবত আনন্দ ফূৰ্তি বা পাৰ্টি কৰাটোহে বৰ বেয়া কথা কাৰণ এটা সময়ত ঋণ পৰিশোধ কৰিব নোৱাৰিলে চিন্তা আৰম্ভ হয় চিন্তাৰ বাবে ৰোগ হয় এইদৰে গোটেই জীৱনটো ধ্বংস হৈ যায় এজন মানুহক তেওঁৰ জীৱনত কিছু অসুবিধা বাধা বিঘিনি যথেষ্ট প্ৰয়োজন আছে কাৰণ তেতিয়াহে তেওঁ সফলতা লাভ কৰিব পাৰিব এইকেইটা কথা সদায় মনত ৰাখি লওক যিবোৰ কথা আওকাণ কৰাৰ যোগ্য সেইবোৰ কথা হাণ্ড্ৰেড পাৰ্চেণ্ট আওকাণ কৰা উচিত টকা সঞ্চয় কৰিব লাগে এইটো যথেষ্ট প্ৰয়োজনীয় আমাৰ বাবে কিন্তু নিজৰ স্বাস্থ্যটোক নষ্ট কৰি ধন সঞ্চয় কৰিবলৈ গ'লে আমাৰ অধিকহে ক্ষতি হ'ব কাৰণ এবাৰ আমাৰ স্বাস্থ্য বেয়া হ'লে আপুনি সঞ্চয় কৰা সকলো টকা ৰোগৰ চিকিৎসাৰ নামত খৰচ কৰি পেলাব লাগিব সেইবাবেই কোৱা হয় স্বাস্থ্যই আমাৰ প্ৰকৃত ধন সম্পত্তি আপুনি সময় অনুসৰি কাম কৰিব লাগে যিসকল মানুহ পৰৱৰ্তী সময়ৰ লগে লগে সলনি হৈ সময়ে তেওঁলোকক এৰি থৈ আগবাঢ়ি যায় কাম এটা সৰু হওক বা ডাঙৰ হওক কেতিয়াও ইয়াৰ বাবে চিন্তা কৰা উচিত নহয় আপুনি কৰা কামক লৈ লাজু কৰিব নালাগে এইটো সম্ভৱ যে আপুনি কৰা সৰু কাম এটাইও আপোনাক ডাঙৰ কৰি তুলিব পাৰে এই পৃথিৱীত শিক্ষাই আমাৰ শ্ৰেষ্ঠ বন্ধু প্ৰতিজন শিক্ষিত ব্যক্তিয়ে সকলোতে সন্মান পায় গুৰুত্ব পায় জীৱনত পিছলি পৰাটো অতি গুৰুত্বপূৰ্ণ পিছলি নপৰাকৈ আপুনি কেতিয়াও উপলব্ধি নকৰে যে আপুনি কিমান শক্তিশালী এটা কথা মনত ৰাখিব জীৱনত এটা নিয়ম চলে যি মোৰ দুৱাব জানে সেইসকলে যি বিচাৰে তাকে পায় ঠিক সেইদৰে যিদৰে বাল্টি এটা কুঁৱালৈ সোমাই গ'লে মোৰ দুৱাই পানী সম্পূৰ্ণকৈ ভৰাই লৈ আহে নিজৰ লাভৰ কথা নভবাকৈ সহায় কৰিবলৈ শিকক স্বাৰ্থহীনভাৱে সমাজত মিলি জুলি থাকিবলৈ শিকক অভিনয় নকৰাকৈ জীৱনটো জীয়াই থাকিবলৈ শিকক মুকলি মনেৰে হাঁহিবলৈ শিকক আৰু কোনো সন্দেহ নোহোৱাকৈ ঈশ্বৰৰ ওপৰত বিশ্বাস ৰাখক